ধেমাজিৰ চিলাপথাৰত জঘন্যকাণ্ড সংঘটিত হৈছে। যৌন উৎপীড়নৰ ঘটনা সংঘটিত হৈছে চিলাপথাৰত। এই ঘটনাই অঞ্চলটোত সৃষ্টি কৰিছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। চিলাপথাৰৰ চিচিবৰ গাঁৱত সংঘটিত এই ঘটনাৰ পিছত আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। উল্লেখ্য যে চিচিবৰ গাঁও আৰক্ষীৰ জালত পৰিছে অভিযুক্ত লম্পটো। লম্পটোৰ নাম হৈছে বীৰেশ্বৰ কোঁৱৰ ওৰফে ভলুকা। ধৃত লম্পটোৰ ঘৰ তৰাণী পথাৰ গাঁৱৰ। ভুক্তভোগী নাবালিকাগৰাকীৰ বয়স মাত্ৰ 11 বছৰ। ঘৰত কোনো নথকাৰ সুযোগ লৈ নিৰ্যাতন চলাইছিল। লগে লগে বায়েক অহাত লম্পটোৱে পলায়নৰ চেষ্টা চলাই ঘৰৰ বেৰ ভাঙি পলাওঁতেই ধৰে স্থানীয় লোকে। চিচিবৰ গাঁও আৰক্ষীৰ জালত পৰিছে অভিযুক্ত লম্পট। নীলক বৰপাম গাঁৱত নাবালিকাক যৌন উৎপীড়ন। ধেমাজিৰ চিলাপথাৰত এই জঘন্য কাণ্ড সংঘটিত হৈছে। পানী নামিছে আকৌ তামোল খুজিলে, তামোল দিলোঁ, আকৌ চ'দা চোন মই বিচাৰি নাই পোৱা, চ'দা চোন নাই নহয়, ক'ত হ'লে নাজানো নহয় বুলি ক'লোঁ। সেইবোলে মৰি থকা কাম আছে বোলে সেই বুলি কৈছে। তাৰপিছত আকৌ মোক ডিঙি চেপা একদম ধৰি কিনি চাঙত পেলাই কিনি আকৌ মোৰ একদম ডিঙি চেপা দি আছে। মই হাত ধৰি কিনি মাৰি কিনি তাৰপিছত মই পলাবলৈ বিচাৰিছোঁ সেই একদম ডিঙিত ধৰি কিনি ঐ মা ঐ মা বুলি চৰিছোঁ। আকৌ আকৌ তই বোলে চৰিবি নে বোলে তই বোলে মৰিবি নে বোলে তোৰ মাৰি পেলাম বোলে দলঙত বোলে পেলাই দিম বোলে। ঘৰত বাৰ্থডে আছিলে ভতিজাটোখন। তাৰপিছত আমি বাৰ্থডেত শাক ভাত বনাই আছিলোঁ। তাৰপিছত তেতিয়া চিঞৰ বাখৰ লাগিছে কাটিলে কাটিলে বুলি। এতিয়া আমিতো নাজানো কাক কাটিলে। তাৰপিছত তেতিয়া আমি গোটেইখনে ল মাৰি আহিছোঁ আৰু আলহী দুলহী সব ল মাৰি আহিলোঁ। তাৰপৰা ল মাৰি আহি দেখিছোঁ যে আমাৰ ভতিজা ছোৱালীজনী, তাৰপৰা তাক দেখিছোঁ এনেকৈ ধৰি আছে। তাৰপৰা সেই চোলাটো খুলি বগা চোলা এটা পিন্ধি আছিলে বোলে, খুলি পেলালে বুলি কৈছে। তাৰপাছত তেনেকৈ থাকোঁতে মানে তাৰপিছত আমি আৰু ভাবিছোঁ আৰু আৰু কেলে মাৰিলি তই কেলে এনেকুৱা কৰিলি। তাৰপৰা ভিতৰে চিতৰে চাইছোঁ গোটেই চিন মানে ছাৰহঁতেও দেখিছে। তাৰপিছত তাই বমি কৰি গৈছেগৈ। তাৰপৰা স্কাৰ্প এখনে এনেকুৱা শ্বল এখনে মানে তাক ডিঙি দিপা দিলে। তাৰপাছত ভি ডি বি আহিলে। আমি কৈছোঁ ভি ডি বি মাত, ভি ডি বি মাত, গাঁৱৰ ভি ডি বি আছে ভি ডি বি মাত। তাৰপৰা ভি ডি বি ল'ৰাখিনি আহিলে। ভি ডি বি ল'ৰাখিনি অহাৰ পাছত বা এনেই এচৰ দুচৰ চবেই দিছে আৰু। তাৰপৰা কোনো নেমাৰিবি নেমাৰিবি বুলি মই ধৰি আছোঁ, নেমাৰিবি নেমাৰিবি আৰু নেমাৰিবি দেই এনেকৈ বুলি কৈছোঁ, গাঁৱৰে ল'ৰা নেমাৰিবি এনেকৈ বুলি। তাৰপৰা তেতিয়া ভি ডি বি গৈ পেলাই, যেতিয়া ভি ডি বি মঙলা বুলি কোৱাজনে যেতিয়া